আৰম্ভণিতে মোৰ ইউটিউব চেনেললৈ আপোনালোকক আদৰণি জনাই অসমত সাঁচি গছৰ খেতিৰ সম্প্ৰসাৰণ আৰু সংৰক্ষণৰ সোণালী সুযোগ বোলা বিষয়টোৰ ওপৰত ক'বলৈ আগবাঢ়িছোঁ। সাঁচি গছ অসমবাসীৰ বাবে এবিধ সুপৰিচিত গছ। এই গছবিধ ভাৰতৰ কেৱল অসমকে ধৰি উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্যসমূহতহে পোৱা যায়। ই অতি গৌৰৱৰ বিষয়। অসমক সাঁচি গছৰ ৰাজধানী বুলিও কোৱা হয়। উত্তৰ পূৰ্বাঞ্চলৰ কাৰণে ই এটা বহুমূলীয়া প্ৰাকৃতিক সম্পদ। অতীতত অসমৰ ধৰ্মপুথিসমূহ সাঁচিপাতত, মানে সাঁচি গছৰ বাকলিৰ পৰা বনোৱা কাগজত লিখা হৈছিল। সাঁচি গছ এবিধ বহুমূলীয়া গছ বুলি কোৱা হয়, কিয়নো এই গছৰ হাৰ্টউডত সুগন্ধিযুক্ত এবিধ ৰেজিন তৈয়াৰ হয়, যাৰ নাম আগাৰউড, এল'জউড, ইগলউড বুলি কোৱা হয়। আন্তঃৰাষ্ট্ৰীয় বজাৰত ইয়াৰ মূল্য বেছি হোৱা বাবে ইয়াক ব্লেক গোল্ড, ক'লা সোণ বুলিও কোৱা হয়। সেইধৰণে সাঁচি কাঠৰ পৰা তৈয়াৰ কৰা তেলক লিকুইড গোল্ড, তৰল সোণ বুলি আখ্যা দিয়া হৈছে। ভাৰত আৰু মিডল ইষ্ট দেশসমূহত প্ৰায় 2000 বছৰৰ আগৰ পৰাই সাঁচি কাঠ ঔষধৰ বাবে, সুগন্ধি দ্ৰব্য হিচাপে আৰু ধাৰ্মিক কাম কাৰ্যত ব্যৱহাৰ কৰি আহিছে। আগাৰউডৰ তেলক সুগন্ধিৰ ৰজা, কিং অফ এচেঞ্চ বুলি কোৱা হয়। ভাৰতত বিভিন্ন গ্ৰেডৰ আগাৰউডৰ পৰা তৈয়াৰ হোৱা তেল মিশ্ৰণ কৰি মিনিয়াক আঁতৰ বুলি এটা আঁতৰ বনোৱা হয়। আগাৰউড তেল উচ্চ গুণৰ পাৰফিউম বনাবৰ বাবে ব্যৱহাৰ কৰা হয়। আগাৰউড প্ৰসাধনৰ সামগ্ৰী তৈয়াৰ কৰিবলৈও ব্যৱহাৰ কৰা হয়। পাৰম্পৰিকভাৱে বিভিন্ন ৰোগৰ চিকিৎসাৰ বাবে আগাৰউড ব্যৱহাৰ কৰা হয়। আধুনিক চিকিৎসাতো ইয়াৰ উপয়োগ আছে। আগাৰউডত থকা এচেঞ্চিয়েল অইল এণ্টি ডিপ্ৰেচেণ্ট হিচাপেও ব্যৱহাৰ হয়। অসমত পোৱা সাঁচি গছৰ বৈজ্ঞানিক নাম একুইলেৰিয়া মেলাক্সেঞ্চিছ। আন্তঃৰাষ্ট্ৰীয় বাণিজ্যত প্ৰধানকৈ ব্যৱহাৰ হোৱা 3-4 বিধ একুইলেৰিয়া প্ৰজাতিৰ ভিতৰত ইয়াৰ প্ৰাধান্য বহুত বেছি। দক্ষিণ আৰু দক্ষিণ পূব এছিয়াৰ কেইখনমান দেশতো এই প্ৰজাতিটো পোৱা যায়। এসময়ত আন্তঃৰাষ্ট্ৰীয় বজাৰত অসমৰ পাহাৰ ভৈয়ামৰ পৰা উৎপাদিত হোৱা সাঁচি কাঠ, চিপছ আৰু সাঁচি গছৰ তেল বৃহৎ পৰিমাণে যোগান ধৰা হৈছিল। আৰু এই পদাৰ্থবিলাকৰ গুণ উচ্চ শ্ৰেণী হোৱাৰ বাবে চাহিদাও বেছি আছিল। ফলস্বৰূপে অসমৰ বনাঞ্চলবিলাকত থকা সাঁচি গছবোৰ নভবা নিচিন্তাকৈ কটা হৈছিল। 1950 দশকৰ শেষৰ ফালৰ পৰা 1980 দশকৰ আৰম্ভণিলৈকে এই কালচোৱাত বহুত সাঁচি গছ কটা হৈছিল, কাৰণে উত্তৰ পূৰ্বাঞ্চলত স্বাভাৱিকভাৱে হোৱা সাঁচি গছৰ সংখ্যা বহুত কমি গ'ল। বিশেষকৈ অসমত এই গছ বিৰল হৈ পৰিছে, যিটো অসমৰ বাবে চিন্তনীয় বিষয়। 1991 চনৰ পৰা ভাৰত চৰকাৰে আগাৰউডৰ ৰপ্তানি বন্ধ কৰিছিল। IUCN বোলা আন্তঃৰাষ্ট্ৰীয় সংস্থাটোৱে ভাৰতৰ সাঁচি গছ গুৰুতৰভাৱে বিপদাপন্ন বুলি চিনাক্তকৰণ কৰিছে। আন এটা সংস্থা CITS এও 1950 চনৰ পৰা আন্তঃৰাষ্ট্ৰীয় বাণিজ্য নিয়ন্ত্ৰণৰ বাবে সাঁচি গছক Appendix 2 নম্বৰ তালিকাত অন্তৰ্ভুক্ত কৰিছে। উল্লেখনীয় বিষয় যে প্ৰাকৃতিক অৰণ্যত সাঁচি গছৰ বিৰল হ'লেও অসমৰ খেতিয়কসকলে এই গছৰ উপকাৰিতা আৰু মূল্যক বুজি পাই ইয়াৰ খেতি কৰি আহিছে আৰু আৰ্থিকভাৱে লাভৱান হৈছে। লগতে অসমৰ মাটিৰ পৰা গছবিধ লুপ্ত হোৱাৰ পৰা ৰক্ষা কৰাৰ উপৰিও অসমত ইয়াৰ ব্যৱসায় আৰু উদ্যোগ জীয়াই ৰাখিছে। অসমত হোজাই এতিয়াও আগাৰউড প্ৰচেছিং উদ্যোগত মুখ্য কেন্দ্ৰস্থল হিচাপে খ্যাত। অসমত প্ৰায় 14.33 লাখ সাঁচি গছ আছে আৰু তাৰ ভিতৰত 91% যোৰহাট, শিৱসাগৰ, গোলাঘাট আৰু হোজাই জিলাকেইখনত পোৱা যায়। প্ৰায় 9000তকৈ অধিক সংখ্যক আগাৰউডৰ ডিষ্টিলেশ্যন কেন্দ্ৰ আছে বুলি জনা যায়। আগাৰউড উদ্যোগৰ লগত প্ৰায় 2 লাখ লোক প্ৰত্যক্ষ আৰু পৰোক্ষভাৱে জড়িত বুলি উল্লেখ আছে। গোলাঘাটৰ নাহৰণি অঞ্চলত কিছুমান পৰিয়ালৰ সাঁচি গছৰ পৰাই 15-60% বাৰ্ষিক আদায় হয় বুলি এখন গৱেষণা পত্ৰৰ যোগেদি জনা গৈছে। বিগত 70-80 বছৰৰ পৰাই নাহৰণিত আগাৰউডৰ উদ্যোগ অব্যাহত আছে আৰু ইয়াত মহিলাসকলৰো বৰঙণি আছে। উজনি অসমত আগাৰউডৰ হোম গাৰ্ডেনৰ পৰা পৰিয়াল সাপেক্ষে 3000 টকাৰ পৰা 9 লাখ টকালৈকে বাৰ্ষিক উপাৰ্জন হয় বুলি জনা গৈছে। কমকৈ হ'লেও অসম চৰকাৰে সাঁচি গছৰ মূল্য আৰু উপকাৰিতা বুজি পাই 2020 চনৰ 28 ডিচেম্বৰত অসম আগাৰউড প্ৰমোচন পলিচিখন ঘোষণা কৰাটো অতি প্ৰশংসনীয়। 5 বছৰীয়া এই পলিচিখন 2021 চনৰ 1 জানুৱাৰীৰ পৰা কাৰ্যকৰী হৈছে। বোধ কৰোঁ আপোনালোকে
ইয়াৰ বিষয়ে জানে। কৃষকৰ আগাৰুডৰ বাণিজ্য আৰু উদ্যোগৰ উপকাৰৰ বাবে আঁচনিখনত কিছুমান ব্যৱস্থা কৰা হৈছে। খেতিয়কৰ নিজৰ মাটিত খাচী গছৰ খেতি কৰিবলৈ উত্তেজনা দিয়াৰ ব্যৱস্থা কৰা হৈছে। এই ক্ষেত্ৰত ক্ষুদ্ৰ খেতিয়কক বিনামূলীয়াকৈ পুলি যোগান দিয়াৰ আৰু যিসকলে কমেও এক বিঘা মাটিত খাচী গছৰ পুলি লগাব বিচাৰে তেওঁলোকক হেক্টাৰত 1,00,000 টকা হিচাপত সাহাৰ্য ধন দিবৰ বাবে ব্যৱস্থা কৰা হ'ব বুলি কোৱা হৈছে। ব্যক্তিগত নাৰ্চাৰীত খাচী গছৰ পুলি কৰিবলৈ আৰু নতুন নাৰ্চাৰী প্ৰতিস্থাপন কৰিবলৈ 50% সহায় ধন দিবলৈও ব্যৱস্থা কৰা হৈছে। চাহ বাগানতো খাচী গছ ৰুবৰ বাবে উত্তেজনা কৰা হৈছে। পলিচিখনত 5 বছৰত 5,000 হেক্টৰ কৃষিভূমিত খাচী গছৰ ব্লক প্লেণ্টেশ্যন কৰিবলৈ আৰু 1,00,000 পুলি বিনামূলীয়াকৈ বিতৰণ কৰিবলৈ লক্ষ্য কৰা হৈছে। মুঠতে 5 বছৰত খেতিয়কৰ জমিনত 2,50,000 খাচী গছৰ পুলি ৰুবলৈ লক্ষ্য কৰা হৈছে। খাচী গছৰ ব্যৱসায় উন্নত কৰিবলৈ প্ৰক্ৰিয়মেণ্ট আৰু প্ৰচেছিঙৰ লগত জড়িত চৰকাৰী নিয়মবোৰ সহজকৰণ কৰিবলৈ আৰু খাচী কাঠৰ পৰা উৎপাদিত পদাৰ্থবিলাক দেশৰ ভিতৰত আৰু বাহিৰত বেচিবলৈ সুবিধা দিয়াৰ ব্যৱস্থা কৰিছে। উল্লেখনীয় বিষয় যে ইতিমধ্যে চৰকাৰে গোলাঘাটত আন্তৰ্জাতিক আগাৰুড বাণিজ্য কেন্দ্ৰটো স্থাপন কৰিবলৈ পদক্ষেপ লৈছে যাতে স্থলীয় কৃষকসকলে উচিত মূল্য পাবলৈ সমৰ্থ হয়। খাচী গছ আধাৰিত উদ্যোগসমূহ যেনে ডিষ্টিলেশ্যন, পাৰফিউমাৰী, পেকেজিং ইউনিট প্ৰমোচন কৰিবৰ বাবে চৰকাৰী আৰ্থিক সাহাৰ্য প্ৰদানৰ কাৰণে ব্যৱস্থা কৰা হৈছে। ইতিমধ্যে স্থাপিত কৰা খাচী গছৰ প্ৰচেছিং কেন্দ্ৰবিলাকৰ কাম কাজ আইনসংগতভাৱে নিয়মীয়া কৰিবলৈও ব্যৱস্থা কৰা হৈছে। স্থানীয় নিবনুৱা যুৱকসকলক নাৰ্চাৰী কৌশল, কৃত্ৰিমভাৱে ৰেজিন তৈয়াৰ কৰা পদ্ধতিৰ ওপৰত, প্ৰচেছিং আৰু মাৰ্কেটিঙৰ ওপৰত প্ৰশিক্ষণ দিবলৈও ব্যৱস্থা আছে। লগতে খাচী গছৰ ওপৰত প্ৰয়োজনীয় গৱেষণা কৰিবলৈও উত্তেজনা দিয়া হ'ব বুলি উল্লেখ আছে। মুঠতে ক'বলৈ গ'লে পলিচিখনত অন্তৰ্ভুক্ত সকলো প্ৰভিজন সুচাৰুৰূপে চৰকাৰে কাৰ্যকৰী কৰিব পাৰিলে অসমত আগাৰুড খেতিৰ সম্প্ৰসাৰণ আৰু বাণিজ্য উন্নত হ'ব আৰু লগতে খাচী গছ অসমৰ ভূমিত দীৰ্ঘকাললৈকে জীৱিত থাকিব। সেয়েহে মই ক'ব বিচাৰিছোঁ যে পলিচিখনে অসমৰ খেতিয়কক খাচী গছৰ খেতিৰ প্ৰসাৰণ আৰু সংৰক্ষণৰ বাবে সোণালী সুযোগ দিছে। কিন্তু কথা হ'ল, পলিচিখন জাৰি কৰা এবছৰ পাৰ হ'ল যদিও ৰূপায়ণত বেছি আগবঢ়া দেখা পোৱা নাই। শুনামতে অসম বন বিভাগে খাচী গছৰ প্লেণ্টেশ্যনসমূহ, প্ৰচেছিং কেন্দ্ৰসমূহ মেপিং কৰি আছে। পলিচিখন বাণিজ্য আৰু উদ্যোগ বিভাগৰ যোগেদি ঘোষণা কৰা হৈছে আৰু পলিচিখনৰ ৰূপায়ণত এই বিভাগটোক নডেল বিভাগ হিচাপে দায়িত্ব দিয়া হৈছে। পলিচিখন ৰূপায়ণ কৰিবলৈ বন বিভাগ আৰু বাণিজ্য আৰু উদ্যোগ দুয়োটা বিভাগে মিলি ঐক্যবদ্ধভাৱে প্ৰচেষ্টা চলোৱাটো অতি আৱশ্যক আৰু তেতিয়াহে পলিচিখনৰ অন্তৰ্দৃষ্টি আৰু লক্ষ্য পূৰণ হ'ব। এই ক্ষেত্ৰত খেতিয়কসকলেও চৰকাৰক অনুৰোধ কৰা উচিত। ভাৰত চৰকাৰেও অলপতে 2020 চনৰ 29 নৱেম্বৰ তাৰিখে ডাইৰেক্টৰ জেনেৰেল ফৰেইন ট্ৰেডৰ আদেশৰ যোগেদি কেন্দ্ৰীয় বাণিজ্য নীতিখন সংশোধন কৰি খেতিয়কৰ ভূমিত উৎপাদিত হোৱা খাচী গছৰ পৰা বনোৱা তেল, চিপ্ছ আৰু পাউডাৰ ৰপ্তানি কৰিবৰ বাবে সুবিধা কৰিছে আৰু ৰপ্তানিৰ বাবে বাৰ্ষিক কোটা প্ৰথমবাৰৰ বাবে নিৰ্ধাৰণ কৰিছে। এই সন্দৰ্ভত খেতিয়কসকলে খাচী গছৰ প্লেণ্টেশ্যন বন বিভাগত দাখিল কৰিব লাগিব। যিসকলে ৰপ্তানি কৰিব বিচাৰে তেওঁলোকে আগাৰুড প্ৰডাক্টৰ উৎপত্তিৰ প্ৰমাণ পত্ৰ আৰু ষ্টক প্ৰমাণ পত্ৰ বন বিভাগৰ পৰা ল'ব লাগিব। ৰপ্তানি অনুমতিৰ বাবে গুৱাহাটীত থকা আঞ্চলিক DGFT কাৰ্যালয়ত আবেদন পত্ৰ জমা দিব পাৰে। সেইধৰণে CITS অনুমতিৰ বাবে কলিকতাত আঞ্চলিক কাৰ্যালয় আছে। এতিয়া আৰু কেইটামান গুৰুত্বপূৰ্ণ কথা ক'ব বিচাৰিছোঁ। খাচী গছত প্ৰতিৰক্ষক পদাৰ্থ হিচাপে ৰেজিন হ'বলৈ গছজোপাক ফিজিকেল ইঞ্জুৰী, পোক পতংগৰ আক্ৰমণ, ভেঁকুৰৰ আক্ৰমণ আৰু ৰাসায়নিক পদাৰ্থৰ ট্ৰিটমেণ্টৰ দৰকাৰ হয়। অসমৰ খেতিয়ক বহুত ভাগ্যৱান কিয়নো অসমত বিশেষকৈ উজনি অসমৰ যোৰহাট, গোলাঘাট, শিৱসাগৰ এই জিলাকেইখনত খাচী গছত প্ৰাকৃতিকভাৱে কীট পতংগ আক্ৰমণ আৰু ভেঁকুৰৰ আক্ৰমণ হৈ ৰেজিন তৈয়াৰ হয়। সাধাৰণতে 7-10% খাচী গছত প্ৰাকৃতিকভাৱে ৰেজিন হয়। শিৱসাগৰৰ নামটি আমগুৰি অঞ্চলত বেছি সংখ্যক গছতে স্বাভাৱিকভাৱে ৰেজিন হয় বুলি জনা যায়। অসমতে কিছুমান ঠাইত কম সংখ্যক খাচী গছত ৰেজিন হয়। এই ব্যতিক্ৰম ঠায়ে ঠায়ে কিয় হয় তাৰ বাবে সঠিকভাৱে গৱেষণা কৰা উচিত।
আগাৰউডৰ খেতিৰ পৰা লাভ কৰাৰ আশাত ভাৰতৰ দক্ষিণ ৰাজ্য কিখনতো যেনে কৰ্ণাটক, কেৰেলা, তামিলনাডু আদিত খেতিয়কসকলে সাঁচি গছ ৰুইছে। তেওঁলোকে ৰেজিন তৈয়াৰ কৰিবলৈ কৃত্ৰিম পদ্ধতিবিলাক ব্যৱহাৰ কৰিছে। সাঁচি গছত নেইলিং, ঠায়ে ঠায়ে গা গছত দাৰে ঘপিয়াই দিয়া, বাকলি গুচাই দিয়া আদি প্ৰক্ৰিয়াবোৰ ব্যৱহাৰ কৰা হয়, যদিও তাৰ পৰা বেছি সুফল পোৱা দেখা নাযায় আৰু তাৰ ফলত হোৱা ৰেজিনো উত্তম গুণৰ নহয়। আজিকালি কৃত্ৰিমভাৱে সাঁচি গছত ৰেজিন তৈয়াৰ কৰিবলৈ গছডালৰ ভিতৰত বিভিন্ন ধৰণৰ ৰাসায়নিক পদাৰ্থ ইনজেক্ট কৰা হয়। উদাহৰণস্বৰূপে ভিয়েটনামত চি এ কীট পদ্ধতি, চাইনাত আগাৰ কীট পদ্ধতি আৰু মালয়েছিয়াত এ আই এন এম পদ্ধতি প্ৰয়োগ কৰি সুফল পোৱা যায় বুলি উল্লেখ আছে। ইয়াৰ উপৰিও ফাংগেল ইণ্ডাকশ্যন মেথড বুলি আন এটা পদ্ধতি আছে, যিটোত গছডালৰ ভিতৰত ইনফেকশ্যন কৰিবলৈ ভেঁকুৰ এটা ইনজেক্ট কৰা হয়। যোৰহাটৰ বৰষা গৱেষণা প্ৰতিষ্ঠানতো তেনে এটা পদ্ধতি উলিয়াইছে বুলি জনা গৈছে। অসমৰ বন বিভাগে বনাঞ্চলবিলাকত আগৰ ধৰণে প্ৰাকৃতিকভাৱে কেনেকৈ সাঁচি গছৰ সংখ্যা বৃদ্ধি কৰিব পাৰি তাৰ বাবে উপযুক্ত পুনৰ উদ্ধাৰ কাৰ্যপৰিকল্পনা কৰাটো অতি আৱশ্যক। প্ৰয়োজন সাপেক্ষে বৃহৎ পৰিমাণে অৰণ্যভূমিত সাঁচি গছ ৰুব লাগে। য'ত য'ত অলপ হ'লেও বনভূমিত প্ৰাকৃতিকভাৱে হোৱা অথবা ৰোপণ কৰা সাঁচি গছ আছে সেইবিলাক জেগা বিশেষভাৱে সুৰক্ষিত কৰিব লাগে। জেনেটিক ভেৰিয়েবিলিটি মেইনটেইন কৰিবলৈ প্ৰাকৃতিকভাৱে অৰণ্যত সাঁচি গছ হোৱাটো অতি প্ৰয়োজন। তাৰোপৰি বন বিভাগে উপযুক্ত ঠাইত সাঁচি গছৰ জাৰ্মপ্লাজম বেংক স্থাপন কৰিব লাগে, যাতে ভৱিষ্যতত উন্নত জাতৰ সাঁচি গছৰ ভেৰাইটি সৃষ্টি কৰিব পাৰে। আনকি খেতিয়কসকলেও ভাল গুণৰ মাতৃগছ চিনাক্তকৰণ কৰি বীজৰ কাৰণে সংৰক্ষণ কৰাটো অতি দৰকাৰ। খেতিয়কসকলে সাঁচি গছজোপাত ৰেজিন থকাটো নিশ্চিত হোৱাৰ পিছতহে প্ৰয়োজন সাপেক্ষে গছজোপা কটা উচিত। শেষত, প্ৰাকৃতিকভাৱে অসমৰ বনাঞ্চলত গুৰুত্বভাৱে সংকট অৱস্থাত থকা বহুমূলীয়া সাঁচি গছৰ প্ৰজাতিটোক লুপ্ত হোৱাৰ পৰা ৰক্ষা কৰাটো আমাৰ সকলোৰে কৰ্তব্য বুলি সোঁৱৰাই মোৰ কথাখিনি ইমানতে সামৰিলোঁ। ধন্যবাদ।